প্ৰাক্তন শিক্ষামন্ত্ৰী আৰু আমাৰ ৰাজনৈতিক জগতখনৰ এগৰাকী বৰ্তমান নেতা শ্ৰী শৰত বৰকটকী ডাঙৰীয়া কিছুদিন ধৰি অসুস্থ হৈ তেখেত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে। বেছিকেলি তেখেতৰ এটা অস্ত্ৰোপচাৰ হৈছিলে নতুন দিল্লীত। অস্ত্ৰোপচাৰৰ পৰৱৰ্তী পৰিৱেশত তেখেত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহিছিল। বিভিন্ন অসুবিধা পোৱাৰ পৰিপ্ৰেক্ষিতত ইয়াত অহাৰ পিছত পৰীক্ষা কৰি গম পোৱা হ'ল যে তেখেতৰ এটা ঠিক ব্ৰেইন ষ্ট্ৰোক ধৰণৰ এটা পৰ্যায় পাইছে। ততাতৈয়াকৈ তেখেতক আই চিউত ভৰ্তি কৰা হ'ল। এতিয়া তেওঁ ছেমি কনচিয়াছ, মাজে মাজে কনচিয়াছনেছ ঘূৰাই পায়, মাজে মাজে কনচিয়াছনেছ নাথাকে। ডক্টৰে কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰিব দিছে আৰু সেইমতে তেখেতক জি এম চি আই চিউত কনজাৰ্ভেটিভলি ট্ৰিটমেণ্ট কৰি থকা হৈছে। আৰু মই আলোচনা কৰিলোঁ যে যিসকল মেদান্ত হস্পিটেলত তেওঁৰ চাৰ্জাৰী হৈছিলে, তেওঁৰ কেছ ৰেকৰ্ডটো মেদান্তলৈকেও পঠাই দিয়াৰ বাবে তেওঁলোকে কিবা পৰামৰ্শ দিয়ে নেকি। আৰু অহাকালি আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বাহিৰতো নিউৰ'ছাৰ্জন আৰু নিউৰ'লজিষ্ট হিচাপে যিসকলে জানে বা ভাল ডক্টৰ আছে তেওঁলোককো মাতি আনি মই দেখুৱাব খুজিছোঁ। বৰ্তমান তেখেত ছেমি কনচিয়াছ পজিশ্যনত আছে, কিন্তু ডক্টৰে কৈছে যে তেওঁ প্ৰায়ে কনচিয়াছনেছ ঘূৰাই পায়। আৰু সেইকাৰণে মই ভাবোঁ যে আমি নিশ্চয় তেখেতক এটা ভাল পৰিৱেশত ঘূৰাই পাম, তেনেকৈ আমি নিশ্চয় আশা কৰিম আৰু ভগৱানৰ ওচৰতো প্ৰাৰ্থনা কৰিছোঁ। অসমৰ প্ৰাক্তন শিক্ষামন্ত্ৰী আৰু আমাৰ ৰাজনৈতিক জগতখনৰ এগৰাকী বৰ্তমান নেতা শ্ৰী শৰত বৰকটকী ডাঙৰীয়া কিছুদিন ধৰি অসুস্থ হৈ তেখেত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে। বেছিকেলি তেখেতৰ এটা অস্ত্ৰোপচাৰ হৈছিলে নতুন দিল্লীত। অস্ত্ৰোপচাৰৰ পৰৱৰ্তী পৰিৱেশত তেখেত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ আহিছিল। বিভিন্ন অসুবিধা পোৱাৰ পৰিপ্ৰেক্ষিতত ইয়াত অহাৰ পিছত পৰীক্ষা কৰি গম পোৱা হ'ল যে তেখেতৰ এটা ঠিক ব্ৰেইন ষ্ট্ৰোক ধৰণৰ এটা পৰ্যায় পাইছে। ততাতৈয়াকৈ তেখেতক আই চিউত ভৰ্তি কৰা হ'ল। এতিয়া তেওঁ ছেমি কনচিয়াছ, মাজে মাজে কনচিয়াছনেছ ঘূৰাই পায়, মাজে মাজে কনচিয়াছনেছ নাথাকে। ডক্টৰে কনজাৰ্ভেটিভ ট্ৰিটমেণ্ট কৰিব দিছে আৰু সেইমতে তেখেতক জি এম চি আই চিউত কনজাৰ্ভেটিভলি ট্ৰিটমেণ্ট কৰি থকা হৈছে। আৰু মই আলোচনা কৰিলোঁ যে যিসকল মেদান্ত হস্পিটেলত তেওঁৰ চাৰ্জাৰী হৈছিলে, তেওঁৰ কেছ ৰেকৰ্ডটো মেদান্তলৈকেও পঠাই দিয়াৰ বাবে তেওঁলোকে কিবা পৰামৰ্শ দিয়ে নেকি। আৰু অহাকালি আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বাহিৰতো নিউৰ'ছাৰ্জন আৰু নিউৰ'লজিষ্ট হিচাপে যিসকলে জানে বা ভাল ডক্টৰ আছে তেওঁলোককো মাতি আনি মই দেখুৱাব খুজিছোঁ। বৰ্তমান তেখেত ছেমি কনচিয়াছ পজিশ্যনত আছে, কিন্তু ডক্টৰে কৈছে যে তেওঁ প্ৰায়ে কনচিয়াছনেছ ঘূৰাই পায়। আৰু সেইকাৰণে মই ভাবোঁ যে আমি নিশ্চয় তেখেতক এটা ভাল পৰিৱেশত ঘূৰাই পাম, তেনেকৈ আমি নিশ্চয় আশা কৰিম আৰু ভগৱানৰ ওচৰতো প্ৰাৰ্থনা কৰিছোঁ।